বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে এয়াৰটেল ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপেৰিয়েন্স আৰু ওৱান ড্ৰপ ইনষ্টেণ্ট এডেছিভ ফেভিকুইক। লাগিছেনে ডুপ্লিকেট যেন? হয় মেম। কেকেট ড্ৰাইভাৰো এইটো বিজনেছত লাগিব লাগেনে? শৰ্মা, আপুনি এতিয়া যাওক, মই এনকোৱাৰী এটা কৰিম। ঠিক আছে ছাৰ, মেডাম যাওঁ। আতনিয়াৰ নেহাকক মানে ছিংগাৰ যে? অঁ। আচ্ছা, আকৌ আকৌ আদিত্য নাৰায়ণ মানে আমাৰ উদিত নাৰায়ণৰ পুতেক। কি ক'লে? আমাৰ উদিত নাৰায়ণ আপোনালোকৰ? কথা কথাটো কৈছো আৰু দেচোন। আচ্ছা, তেওঁলোকৰ বোলে বিয়াখন ভাগিল শুনিছো, আদিত্য নাৰায়ণৰ বোলে গাৰ্লফ্ৰেণ্ড আছে। অঁ, নেহাকক তেনেহ'লে কাৰ লগত বিয়া হ'ব? হ'ব চাগে কাৰোবাৰ লগত। আচ্ছা, অসমৰ ল'ৰালৈ বিয়া হ'ব নাই বাৰু? অসমৰ ল'ৰা মানে কালে আপোনালে? হ'ব জানো, ফালতু কথা পাতি টাইমটো ৱেষ্ট নকৰোঁ নেকি? লেভেলটো কমাব আৰু। আৰে, ই মোক তেনেকুৱাকৈ কি ইনচাল্ট কৰি গ'ল নেকি বাৰু? মই কেনেকৈ গম পাম মোৰ পকেটত জানলোট কেনেকৈ সোমাল? জানিবতো লাগিবই, আপুনি নজনাকৈ সেইবিলাক কেনেকৈ আপোনাৰ পকেটত আহে? মই একো পাত্তা পোৱা নাই। পইচা পইচা হ'ব বাৰু, নিজে নিজে পকেটত সোমাইছে নেকি বাৰু? ঠেকাচা মাৰি দিম, জিঅ' ওলাই যাব। কেইবাৰ বাদ দিয়ক, সঁচা কথাটো কওক। আৰু কোনটো সঁচা কথা কম মেম? মেচিনটো কথাছে উলিয়াই দিওঁ। মই পাগল হৈ যাম মেডাম। মই আপোনাক দুদিন সময় দিছোঁ, দুদিনৰ ভিতৰত আপুনি নিজকে নিৰ্দোষী প্ৰমাণ কৰক, দোষীক ধৰক, নহ'লে কিন্তু আপুনি জেললৈ যাবলৈ সাজু হৈ থাকক। ৰিমেম্বাৰ, অনলি টু ডেইজ। মেডাম কি হ'ল? মেডাম বিশ্বাস কৰক, মোৰ জানলোটৰ লগত কোনো সম্পৰ্ক নাই। আচ্ছা, জানলোটখন আপোনাৰ হাততহে ওলাইছে? সেইটোৱে মই ভাবি পোৱা নাই, মোৰ হাতত ক'ৰ পৰা ওলাল? সেইকাৰণে কৈছো, প্ৰমাণ কৰক নোটখিনি যে আপোনাৰ নহয়, ধৰি আনক ক্ৰিমিনেলক, নহ'লে কিন্তু পানিছমেণ্ট খাবলৈ একদম ৰেডি হৈ থাকক। চব ক্ষেত্ৰতে মই কিয় ফচো? লেকচাৰ মাৰি নাথাকিব, যাওক এতিয়া, আপুনি প্ৰুফ কৰক। কি বস্তু আছে? জালনোটৰ মেচিনটো সৈতে মোৰ জালনোটৰ মেচিন আছে? কি জেগাত মাৰিব লাগে, কি জেগাত মাৰিছে ছাৰ? আপুনি উগতি উগতি কিবা এটা কৰকচোন। মেডামে যিখিনি কৈছেতো আপুনি শুনিছেই, ছেম মোৰো সেইখিনিৰ কথা। এটা উপায় কিন্তু আছে আছা, কহ। মেচিনটো সৈতে চাইনা মেণ্ডা কৈ দিওঁ। কি, এখেতৰ হাতত জালনোট ওলাইছে? অ' এয়া কেনেকে সম্ভৱ হ'ব? নেজানো, মুঠতে মেডামে কৈছে দুদিনৰ ভিতৰত যদি কেকেচাৰে জালনটো বেপাৰীটো ধৰিব নোৱাৰে, কেকেচাৰ নিজে জেলত যাব লাগিব। ৰাতিপুৱা যে পইচাবোৰ লুকুৱাই থৈছিলে, এয়া মানে জালনোটেই আছিলে। এখেত জালনোটৰ ব্যৱসায় ধৰা পৰা নাইতো। মানে আজিও খাব লাগিব, আজি ট্ৰেজেডিত খাম। মই আকৌ বৰকৈ কন্দা কটা কৰিব নোৱাৰো নহয়। কান্দিব আকৌ কিয়লৈ? ট্ৰেজেডিত নাখাম জানো? মোৰ ট্ৰেজেডিতহে খাম। সহযোগ কৰিব নালাগিব জানো? এইটোত সহযোগ কৰিলে ঠিক আছে, তেতিয়াহ'লে পানী অকণ কমকৈ দিবা। Mm-hmm.
বাইদেউ কি কৰি আছে? ডিউটি। এ ডিউটি কৰি আছে? নাইট ডিউটি। চকুত আলু লৈ ফেলে নাইট ডিউটি কৰি আছে? ইয়েছ বেবি। চুৰ সোমাই থানাৰ বস্তু লুটি লৈছোন আপুনি গম নাপাব। সুস্মিতাৰ আগৰ ফৰা চুৰে লুটি লৈ যাব ইমান দম নাই অ কমল। ময়ে চুৰ কমলৰ ভয়েদি কথা পাতি আছো। হাল্লাৰ হাল্লাৰ হোমগাৰ্ড দমটো হেতু অস্তাদি বেছি। মই জাল নোটৰ ব্যৱহাৰ কৰা মানুহ নেকি? মোৰ আইডিয়া নাই। মই দুই নম্বৰী কাম কৰা মানুহ নেকি? মোৰ একেবাৰে আইডিয়া নাই। আপোনাৰ কিহৰ আইডিয়া আছে? মোৰ একো আইডিয়া নাই। মাল খুৱাইছো মোৰ টকাৰে মোৰ দুখৰ সমভাগী হবলৈ শিকক। হৈছো মোৰ চাকৰিটো যাবগৈহে নেকি? ন আপোনাৰতো আইডিয়াও নাই আছে? মই ছাৰ আৰু বাইদেউক বুজাব লাগিব। ৰাইট, কলৈ যা? ছাৰক বুজাবলৈ? বুজাব যে কেকে দুই নম্বৰী কৰিব নোৱাৰে। অ'কে, লগত মই আৰু এটা মাল চাই ধুনীয়াকৈ ভৰাই দিয়ক। মই ক'ম ছাৰ কেকে কেতিয়াও জাল নোটৰ ব্যৱসায় কৰিব নোৱাৰে। আৰু যদি কৈছো প্ৰথম বুলি মাফ কৰি দিব। ৰাইট, কোৱা প্ৰথম চতম নাই? প্ৰথম চতম মই কৰা নাই। আচ্ছা, টোটেল মই নাই। অ'কে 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 ছাৰ, আপুনি মই মানে খেলি মেলি পাৰ্জো ল'ব নালাগে ছাৰ। আপুনি এইবিলাক কাম কৰিবই নোৱাৰে। কৰিব পাৰে কিন্তু আপুনি কেতিয়াও কৰিব নোৱাৰে। এ কি কৈছে? এ মানুহটোৱে হাফৰ নিচা ফালি পেলাব বে। তুমি এটা ভুল ভাবিছা। মই কি পইচাটো মই তোমাক দিম, তুমি যাই এছাৰক দিব লাগে। মই এছাই চাওঁ। এছাই চাইটো পইচা দিওঁতে এখন হাত নালাগিছে, ভাই দেউতাক এখন হাত মাজত কিয় লাগিছে? তাই ৰাতি ৰাতি কোন আহেনো? সন্মুখত এই জুলুকা কেইটাৰ পৰা যাবই পৰা নাই নহয় বহুদিন। গোটেই ৰূপটো দখল কৰি বহে ছাৰ। মোৰ ঘৰখনত মোৰ অস্তিত্ব নাইকিয়া কৰি দিছে। সিহঁতে ডাইনিঙত বহি ভাত খায় ছাৰ, আৰু মই মানে এই জাল নোটৰ কেছটোত আমাৰ কে কে ছাৰ জড়িত থাকিব পাৰে। হয় নেকি? মানে তাকে বুজাবলৈ আহিছিলো আৰু। হ'ব দিয়ক, গুড নাইট, আহিছো। কলৈ যায়? ইউনিফৰ্ম যোৰ পিন্ধি মাছ ধৰিবলৈ যাওঁ। আগে পিছেতো থানালৈকে যায়, আজি বা আকৌ কোনফালে গমন? থানালৈকে যাওঁ। জাল নোটৰ ব্যৱসায়ীক জানো পুলিচত ৰাখিব। গিৰিয়েৰৰ বিপদৰ সময়ত তই মোক সাহস দিব লাগে নে ইনচাল্ট কৰিব লাগে? মই আপোনাক সঁচাকেই কৈছো, যদিহে আপুনি এইবোৰ কামত হাত দিছে নহয় আপুনি এইবোৰ কাম এৰি দিয়ক। আপোনাৰ দৰমহা পইচা যিকেইটা পায় আমি সেইকেইটাই কষ্ট মষ্টকেই চলিম। মই জাল নোট ব্যৱসায়ী। হা? জাল নোট ব্যৱসায়ী? মাই জানো বিশ্বাস আছে মোৰ মানুহজনী ইমান দুই নম্বৰী কাম কৰিব নোৱাৰে। ঐ মন, ভালে আছ? মই তোমাৰ সন্মুখত এছাৰৰ পৰা 2000 টকা লৈছিলো। প্ৰদীপ, ও সেইজনেই
প্ৰদীপ 2000 টকা কথা যে তাক মই সদায় মনত পেলাই ৰাখিছো। অ ভাল কাম কৰিছে, এটা কাম কৰিবা, মই তোমাক 2000 টকা দিওঁ, তুমি ছাৰক দি দিবা। এ খা আকৌ কি কথা কৈছে, পইচা ধাৰলৈ লৈছে আপুনি, ধাৰ মাৰিব লাগিছে মই, আপোনাৰ পইচাটো মই ধাৰ মাৰি পেলাই মানে মোক ফচাবলৈ আহিছে। অই পাগল মূৰ্খ নেকি, একদম জেগাত ভাবিছে কি, মই বহুত চালাক লোৱা আছো। অ তুমি এনেকে থাকা, তুমি এটা ভুল ভাবিছা। মই অ কি, পইচাটো মই তোমাক দিম, তুমি যাই এছআইক দিব লাগে। মই এছআই চাওঁ, অ এছআই চাইটো পইচা দিওঁতে এখন হাত নালাগিছে, ভাই দেউতাক এখন হাত মাজত কিয় লাগিছে, মোৰ হাতখন কিয় ইউজ কৰিছা, এখন হাতক সেইখন হাতক দিয়া, মোক খালি মনত পেলাই দায়িত্ব, মই মনত পেলাই আছো, কিয় হাঁহিছে? নাই এনেই হাঁহিছো, বঢ়িয়া বঢ়িয়া, যোৱা আহিছো, যোৱা যোৱা। কি পাগল লৰ, অৱশ্যে কথা পাতি বেয়া লগা নাই। আপুনি কিন্তু বহুত অভদ্রামি কৰিছে দেই। মেডাম লৈ আহিছো। কাক উনেও কৰু কাতৰি প্ৰাণৰাক ছাৰ মেম, মই কাকুতি ঘোষা জুৰিছো, আপোনালোকে মোক উদ্ধাৰ কৰক। উদ্ধাৰ কৰিম, কিন্তু আপুনি আসল ক্ৰিমিনেলজন ধৰি দিব লাগিব। মই এইটো কেছত জড়িতই নহয় দেখোন। কোন জড়িত সেইটো উলিয়াওক। কি আপোনালোক দুইজনে মোক বিশ্বাস কৰা নাই নে? মই নহয়, আপোনাক কোনেও বিশ্বাস কৰা নাই। গাৰ্গে সিদিনা কি কৰিছে জানে? ৰাতি মোৰ ঘৰত গৈ কৈ আহিছে আপুনিও বোলে সেই গেংটোৰ লগত জড়িত আছে। ছাৰ গাৰ্গ বুলি কওঁতে কথা এটা মনত পৰিছে, জুবিন দা গাটো বেয়া, আমি বেহাৰবাৰীয়া, কিন্তু আশু আৰোগ্য কামনা কৰিছোঁ। এইটো আমি সকলোৱে কৰিছোঁ। হয় আপুনি কোন গাৰ্গৰ কথা কৈছে? আমাৰ জনৰ চেণ্টিমিটাৰ। মেম অকণমান চাই দিব, মই লগ পাম। খাৰঘৰীয়া মেম, বাই এনি মিনচ আমি এই জাল নোটৰ ৰেকেটটো ধৰিব লাগিব। হয় মেম, মই অলৰেডি স্পাই লগাইছো। ভেৰি গুড। অমল, অমল, কি কৰিছে? সারু মারি পেলম। মই কি কইলুনো? কালি আপোনাক মই মদ খুৱাইছিলো নে নাই? খাইছিলো। আপুনি মাল খাই পেলাই কৈছিল নে নাই যে ছাৰক আপুনি বুজাব মই জালনোটৰ লগত জড়িত নহয় বুলি? মই কৈ থৈ আহিছোতো। কৈছিল, এই সুস্মিতা তেওঁ কৈছেগে যে মই জালনোটৰ লগত জড়িত হওঁ। মই সেইটোহে ক'লোগে নেকি? নিচা ফাটাই নাই নেকি? কালি নিচাটো বেছি হৈ গৈছিল যে, আগলৈ কিন্তু মোক মাল ইমান বেছিকৈ নোখোৱাবা দেই। কথা ক'বলৈ আহিছো, মাল খালে মোৰ ইমান নিচা কিয় হয় অ সুস্মিতা, তোমালোকৰ হয়নে? হাতত 500 টকীয়া নোট, চেহেৰাটো চাই ইয়ে জাল নোটৰ ব্যৱসায় নহয়তো। মূৰতো চুলি নাই, ভিলেইন ভিলেইনেই লাগিছে দেখোন। বেটা নিজে আহি জালত পৰিছে। আপুনি কিন্তু বহুত অভদ্রামি কৰিছে দেই। মেডাম লৈ আহিছো। কাক উনেও জালনোটৰ ব্যৱসায় কি? তোর কোয়ালিফিকেশন আছে? কোয়ালিফিকেশন আছে, কোয়ালিফিকেশন কিদিনা দোকান চাফা কৰোঁতে ওলাইছিল, এতিয়া ক'ত সোমোৱাই থৈছে? মই কি কৰোঁ মেডাম, মই কেনেকে জানো আপুনি কি কৰে? বৰ বেয়াকে ফচি গৈছো মই। নিজকে উদ্ধাৰ কৰক। এতিয়া ধা মাৰিব নালাগিছে, মানুহে পইচা খোৱা লোৱা বুলি সন্দেহ কৰিছে অ। ঐ শুনা শুনা, বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে এয়াৰটেল ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপেৰিয়েঞ্চ আৰু ওৱান ড্ৰপ ইনষ্টেণ্ট এডেছিভ ফেভিকুইক।